जन्माष्टमी উপলক্ষে আজি জাহাজি কলহ পুলি এটা রুবলে লৈছো ওচৰে ককা এজনৰ পৰা আনিলো গৈ हेलो एवरीवन वेलकम बैक टू माय यूट्यूब चैनल डिम्पीज ब्लॉग एंड किचन मैं डिम्पी आपको सकुके मोर नतुन भिडिओ स्वागत जानसो और इतना मैं बर्तमान आम बारीत कुरमारी आसो आज कईटाम पुलि लगे दूँ भाई आजिनो मैं कि करूँ आजरी समय मैं कर किसान काम आपको देखा चेस्टा कर आशा करिडियो आपलोक सकुए शेषलैक चाहिए बोलक पलम नक आरम्भ करूँ येखिर आज भिडिओ आसलते आमार बारीखनत एतियालैके बिखे एको गसपुलि तेनेके लगुवा हुआय नाय होरु होरा हाक पासुलि केटामान थुलमुलियाक करि थका होइसे आरो मा भन्टी होतेनो किमान करिब मय आहिसु जदिउ मोर निजर कामते इपाले हिपाले घुरि फुरते गसे गय सो आजि अकन मान आजरि समय पालु हे कारणे भाबिलु बारीखनत अकन मान केटामान पुलि लगाय दिउ हे हे एतिया एखिनते लगाय दिसु एटा अमिता पुलि आरो साउसुन कि पुलि लगाबो पारु आपनलोक देखुवाय थाकिम बारु চাই থাকিব আপোনালোক সকলোৱে Hold me close till I get up time is barely on our side I don't wanna waste what's left the storms we chase are leading us and love is all we'll ever trust पुखुरी एटा खना হৈছিলে পুখুৰীটো খানি ইয়াত মাটি উঠোৱা হৈছিলে এতিয়া এবিলাক ধান নিজে নিজে গজিছে চাওচোন ধান লাগে নে নালাগে বাৰু যে পানী দি অলপ অলপ পানী দি राति रुचिल राति रुआ सासी पुली गल यू सासी पुली सबते पानी दिया गल सीफाले रंगला पुली आसे तातो पानी दिबले आसे बोलो Close till I get up. Time
এইফালে আছে ৰঙালাও পুলি। আজি কল পুলি এটা ৰুই থওঁ যে আজি কল কল পুলি জন্মাষ্টমী উপলক্ষে আজি জাহাজী কলৰ পুলি এটা ৰুবলৈ লৈছোঁ। ওচৰৰে ককা এজনৰ পৰা আনিলোঁগৈ, এতিয়া গাঁতটো খান্দি থকা হৈছে। নেক্সট ইয়েৰ জন্মাষ্টমীত যাতে আমি এজোপা কলৰে কলগছৰে কল খাবলৈ পাওঁ বুলি আশাৰে গাঁতটো খান্দি আছোঁ আৰু। এতিয়া ৰুই দিম ইয়াতে ধুনীয়াকৈ। কলগছ ৰুবলৈ গাঁতটো অকণমান দকৈ খান্দিব লাগে বোলে, সেইকাৰণে অকণমান দকৈ খান্দি লৈছোঁ। এইটো গাঁতটো দেখুৱাই দিয়া বদ, এইটো এতিয়া ৰুই দিম। ইয়াত জাবৰ জোঁথৰ পেলাই থাকিব লাগিব গুৰিটোত। ভাদ মাহত কলপুলি ৰুলে মানে ভাল বুলি কয়, মানে ডাঙৰ মানুহৰ মুখত শুনিছোঁ আৰু। মই বোলো ভাদ মাহত কলপুলি ৰুই দিওঁ, আৰু কেইটামান ৰুব লাগিব। আজি এইটোকে ৰুই দিছোঁ জন্মাষ্টমী উপলক্ষে। মই আচলতে এইবিলাক কাম কৰি খুব ভাল পাওঁ, মই সকলো কাম কৰিয়ে ভাল পাওঁ, কিন্তু তাৰ মাজতে ভাল পোৱা কামৰ ভিতৰত এয়া এটা অন্যতম। এটা পুলি ৰুই মেলি আহিলোঁ, এতিয়া আমাৰ বৰ্তাহঁতৰ ঘৰৰ পৰা এটা পুলি নিবলৈ আহিছোঁ। বৰ্তাই খান্দি আছে, জাহাজী কলেই, এইটো হৈ গ'ল খান্দি। এয়া বৰ্তাহঁতৰ পাছফালে ঢেকীশালত বৰমা মামী আইতাহঁতে মিলি পিঠা খুন্দি আছিলে জন্মাষ্টমীৰ কাৰণে মিঠৈ বনাবলৈ বুলি। গতিকে অকণমান দেখুৱাই দিলোঁ আপোনালোককো। এতিয়া দুই নম্বৰ কল পুলিটো ৰুবলৈ গাঁত খান্দি আছোঁ। ইয়াৰ এটা ৰুলে, বৰ্তাই খান্দি দিলে, সেইটো ককাহঁতৰ ঘৰৰ পৰা আনিলোঁ, এইটো বৰ্তাহঁতৰ ঘৰৰ পৰা আনিছোঁ, বৰ্তাই খান্দি দিছে। দুইটা জাহাজী কলৰ পুলিয়ে গাঁতটো খান্দি লৈছোঁ এতিয়া দেই। জাহাজী কল ৰুবলৈ দটো গাঁত কি গাঁতটো দকৈ খান্দিব লাগে। গৰমত কি কৈছোঁ মানে ধৰিবই পৰা নাই, ভাগ লাগিব চাগে। যিকোনো কল পুলি ৰুবলৈ হ'লে গাঁতটো অকণমান দকৈ খান্দিব লাগে, তেতিয়া ভাল আৰু। কোন হৈছেনে চাই দিয়া, হৈছে এইটো প্ৰথমটো আৰু এইটো ছেকেণ্ডটো। জন্মাষ্টমী উপলক্ষে এই দুটা পুলি ৰুই দিলোঁ, সেইটো এটা কলপুলি, এইটো এটা কলপুলি, দুইটা জাহাজী কলৰ পুলি হয়, আৰু সেইটো ছাইডে ৰুবগৈ লাগিব। আজিলৈ এই দুটাৰে ৰুলোঁ, আপোনালোককো দেখুৱালোঁ। ঠিক আছে, এতিয়া গা পা ধুই লওঁগৈ, আজৰি হৈ লওঁগৈ। তাৰপিছতে মোৰ আজি ডাবিঙো আছে আৰু ৰাতিলৈ নামঘৰলৈ যাব লাগিব। ঠিক আছে, এতিয়ালৈ বাই বাই। এয়া আমাৰ সৰুগৰাকীয়ে পুৰা নাৰিকল কটাত ব্যস্ত, আমাৰ গদয় পুৰা বজাইছে। এইফালে চাই দিয়া, বখলিয়াই পেলালি আৰু গোটেইটো। এতিয়া আহিছোঁ এইফালে বাৰীৰ মাজলৈ। এয়া চাওক কোমোৰা, কোমোৰা লাগিছে, এইটো এটা, এইটো এটা, সেয়া এয়া কোমোৰা।
এয়া হাসি পুলি পচাই থোৱা হৈছে এখিনি আমি আহিছিলোঁ এতিয়া দোকানলৈ বুলি দোকানৰ পৰা আমি বাৰীৰ পাছফালেদি ঘৰলৈ যাওঁ বুলি পুনাই দিলোঁ গতিকে বাৰীৰ পাছফালে আহিছোঁ যেতিয়া আপোনালোকক আমাৰ পাছফালৰ বাৰীখন অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া বৰ্তাহঁতৰ বাগান বাগানৰ মাজে মাজে ধুনীয়াকৈ তামোল গছ কেইজোপামান ৰুই থোৱা আছে এইফালেদি যাব লাগিব আমাৰ ঘৰলৈ ব'লক গৈ থাকোঁ তেনেহ'লে আজি মই ভিডিঅ'টো অকণমানো কাট কুট নকৰোঁ যেনেকৈ ভিডিঅ'টো কৰিছোঁ তেনেকৈয়ে আগবঢ়াম মাজত অকণমানো কাট কুট নকৰোঁ আজি মই আমাৰ পাছফালৰ পৰিৱেশটো আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'টোত আৰু মই আজৰি সময়নো কি কি কাম কৰোঁ সেয়াও দেখুৱাবলৈ চেষ্টা কৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে নিশ্চয়কৈ ভাল পাব খালি দুপৰীয়া আহিলে মানে সাপ চাপ ওলাব আকৌ এইখিনিটো লগাই থৈছে বৰ্তাহঁতে বাগান আৰু আমি এফালেদি ঘৰলৈ গৈ আছোঁ আৰু আজি ভিডিঅ'টো এইখিনিতে সামৰি দিওঁ এতিয়া ঘৰলৈ গৈ গা পা ধুই আজৰি হৈ নামঘৰ যাব লাগিব চ' আজিলৈ বাই বাই আকৌ আহিম এটি নতুন ভিডিঅ'লৈ অতি সোনকালে আৰু আপোনালোকক শেষত বহুত বহুত ধন্যবাদ মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আজিলৈ বাই বাই।